সমষ্টিত ভোটদানটি শান্তিপূর্ণভাবে সমাধান হয়ে গেল। আমার রাতে 8:30 বজাৰ পৰা 4:30 বজালৈকে ভোটদান হল। রাতেপা যদিও বহুখিনি অকমান যিখিনি কথাই খুঁজিছিলে, কিন্তু পরবর্তী সময়ত আমার যথেষ্ট মানুষ শাড়ি পাতি ভোটদান করলে অতি শান্তিপূর্ণভাবে। কোনো ধরনের কোনো বিসংগতি কোনো খবর আমার নাই। ইতিমধ্যে আমার পলিং পার্টির উপর আহিও আছে, গতিকে আমার 71.7% ভোট পোল হয়েছে। গতিকে আপনার মাধ্যমত মই আমার পোলাবাৰী সমষ্টিৰ সকল ব্যক্তিকে ধন্যবাদ জানাব বিচাৰিছো, সকল ভোটাৰকে বিশেষকে, যে তেখেতসকলে তেখেতসকলৰ ভোটদান সাব্যস্ত কৰিলে শান্তিপূৰ্ণভাৱে আৰু যথেষ্ট শান্তিপূৰ্ণভাৱে আমাৰ ভোটদান সম্পন্ন হ'ল। কোনো আমাৰ ফালৰ পৰা বা কোনো পলিং পাৰ্টিৰ ফালৰ পৰা বা কোনো ধৰণৰ ভোটাৰৰ ফালৰ পৰা বা কোনো কেণ্ডিডেট তেনেকুৱা কোনো ধৰণৰ কোনো কমপ্লেইন আমি তেনেকৈ নাই। শান্তিপূৰ্ণভাৱে ভালদৰে হৈ গ'ল, তাৰ কাৰণে মই সকলোকে ধন্যবাদ জনাইছোঁ। আমি সমষ্টিত ভোটদান অতি শান্তিপূৰ্ণভাৱে সমাধান হৈ গ'ল। আমাৰ ৰাতিপুৱা 8:30 বজাৰ পৰা 4:30 বজালৈকে ভোটদান হ'ল। ৰাতিপুৱা যদিও বহুখিনি অকণমান যিখিনি কথাই খুজিছিলে, কিন্তু পৰৱৰ্তী সময়ত আমাৰ যথেষ্ট মানুহ শাৰী পাতি ভোটদান কৰিলে অতি শান্তিপূৰ্ণভাৱে। কোনো ধৰণৰ কোনো বিসংগতি কোনো খবৰ আমাৰ নাই। ইতিমধ্যে আমাৰ পলিং পাৰ্টিৰ ওপৰত আহিও আছে, গতিকে আমাৰ 71.7% ভোট পোল হৈছে। গতিকে আপোনালোকৰ মাধ্যমত মই আমাৰ পৌলাবাৰী সমষ্টিৰ সকলো ব্যক্তিকে ধন্যবাদ জনাব বিচাৰিছোঁ, সকলো ভোটাৰকে বিশেষকে, তেখেতসকলে তেখেতসকলৰ ভোটদান সাব্যস্ত কৰিলে শান্তিপূৰ্ণভাৱে আৰু যথেষ্ট শান্তিপূৰ্ণভাৱে আমাৰ ভোটদান সম্পন্ন হ'ল। কোনো আমাৰ ফালৰ পৰা বা কোনো পলিং পাৰ্টিৰ ফালৰ পৰা বা কোনো ধৰণৰ ভোটাৰৰ ফালৰ পৰা বা কোনো কেণ্ডিডেট তেনেকুৱা কোনো ধৰণৰ কোনো কমপ্লেইন আমি তেনেকৈ নাই।